Hello guys, welcome to my YouTube channel Franzil Kiyasuna. How can I visit your hardware core video? That is a Dangor detention camp. This is our Akhomar Goalpara Jilla's Matyar Obosthito. Its name is Transit Detention Camp. This camp is the main public door. This gate is our Akhomar Khizan Mutan. 24/7 days. Thake. Motike ami jete ekhon bahir mano hile ami gate khon par hote amak অসম পুলিশ জনে ৰাখিব আৰু তাত নিজৰ নাম আৰু এড্ৰেছ এন্ট্ৰি কৰিব আৰু আমি এন্ট্ৰি কৰাৰ পিছতে সোমাই যাওঁ ভিতৰলে হৈ কাখ দেখিছে হেতু হৈছে ৰিকেশন হল যত ডিটেনশন কেম্পত থকা আত্মীয় আহি তাত অকমান ৰেষ্ট লৈ নিজৰ আত্মীয়ক লগ কৰি যাব পাৰে আৰু ইয়াতে এখন স্কুল আৰু এটা হস্পিটেল আছে ইয়াৰ ভিতৰত এই ডিটেনশন কেম্পৰ ভিতৰত মুঠতে 3000তকৈ অধিক লোক থাকিব পৰাকে নিৰ্মাণ কৰা হৈছে ট্ৰেন্সিট কেম্পৰ সিকিউৰিটি ৰিজনৰ কাৰণে আমি আপোনালোকক গোটেই বাউণ্ডাৰীটো দেখুৱাব নোৱাৰিম তথাপিও আমি আপোনালোকক অকণমান বাউণ্ডাৰীটো দেখাম এটা ছাইডৰ পৰা ইয়াত ৱালখন বহুত উপক্ষে বনোৱা হৈছে আৰু এইখন ৱাল পাৰ হৈ যোৱাটো সম্ভৱ নহয় এই ৱালখন তিনিটা মঞ্জিলাৰ মান ওখ আৰু এই ৱালখন কেনেবাকৈ যদি পাৰ হৈ যায় আৰু এখন ৱাল পাব এইফালে আৰু এই ৱালখন পাৰ হ'ব নোৱাৰে যিহেতু ইয়াত আমাৰ অসম আৰক্ষী জোৱান 24/7 মোতায়েন হৈ থাকে